আমি ওজাগাওঁ তামেজিয়া ইছলামাৰ ইছলামীয়া মাদ্ৰাছাৰ তৰফৰ পৰা কৈছোঁ আমি অন্যান্য বছৰৰ দৰে এইব এই বছৰো অহাকালি অৰ্থাৎ সোতৰ জুন তাৰিখে ঈদুল আজহা নামাজ প্ৰতিকূল বতৰৰ বাবে সময় ৰাতিপুৱা চাৰে আঠটাত নিৰ্ধাৰণ কৰিছোঁ সন্মানীয় মুফটি ৱালিউদ্দিন মেজবাহী চাহাব গতিকে আপোনালোকে অহাকালি ৰাতিপুৱা চাৰে আঠটামান বজাত দলে বলে আহিবৰ কাৰণে বিনন্দনো আজি আমি আছোঁ তামিজিয়া ইছলামীয়া মাদ্ৰাছাত ইয়াত আছে মুফতি ৱলিউদ্দিন মেজবাহী তেওঁ প্ৰিঞ্চিপাল হয় মাদ আৰু কাইলৈ ইয়াতে ঈদুল আজহা পালন কৰা হ'ব ইয়াৰ পূৰ্বে মই মুফতি চাবৰ পৰা জানিব বিচাৰিছোঁ যে কালি অহাকালি আমাৰ আছে ছেক্ৰিফাইজ কুৰবানী তো কুৰবানী আমি কেনেকৈ কৰিম কি ধৰণে কৰিলে ভাল হ'ব যিহেতু আমি হিন্দুস্থানত অসমত বসবাস কৰি আছোঁ তো মুফতি চাবৰ পৰা আমি অলপখিনি জানিব বিচাৰিছোঁ যে কুৰবানীটো কি ধৰণে কৰিলে আল্লাহৰ ওচৰত খুচি হ'ব আৰু আমাৰ যিটো ভাতৃত্ববোধ আছে সেইটো ঠিক থাকিব পোনপ্ৰথমে মই অসমবাসী আৰু দেশবাসীলৈ ঈদ উল আজহাৰ শুভেচ্ছা আৰু মুবাৰকবাদ জ্ঞাপন কৰিছোঁ ঈদ উল আজহাৰ সম্পৰ্কে মোৰ চাহাদত বাইজনে যিখিনি কথা মোক সুধিছে সেইখিনিৰ ওপৰতে মই বিচাৰি আশাৰ ক'বলৈ ওলাইছোঁ মহান দাবুল্লাহ আলমিন যাতে অহাকালি ঈদুল আজহাৰ নামাজ আমাক সম্পূৰ্ণভাৱে শুদ্ধ হিচাপে আদায় কৰিবলৈ তৌফিক দান কৰে আৰু মহান দাবুল্ল আলমিন ওচৰত দোৱা থাকিল মহান আল্লাই যাতে সকলোকে ঘৰৰ পৰা ওলাই আহি ঈদগাহত উপস্থিত হ'বৰ কাৰণে তৌফিক দান কৰে আমি যিহেতুকে মা দেৱতান আমি হিন্দুস্তানত থাকোঁ এই দেশত থকাৰ কাৰণে এই দেশৰ আইন কাণনা আমাৰ ওপৰত কৰ্তব্য আৰু জৰুৰী সেই হেতুকে আমাৰ প্ৰশনীয় প্ৰশাসনীয় বিভাগৰ পৰা বা ডি চি অফিচৰ পৰা যোৱাকালি মেছেজ আহিছে যিসকল আমি বক্তা আছোঁ বা ঈদত নামাজ পঢ়া মই আমি যাতে সমাজত আৰু জামাতত কথাখিনি প্ৰচাৰ কৰোঁ সেইমতেবোৰ ক'বলৈ ওলাইছোঁ যে আমি যিখিনি কুৰবানী কৰিম আল্লাহ কিয় পাছতে কৰিম কুৰবানী যোনটো যাতে আমি প্ৰকাশ্যভাৱে ৰাস্তাৰ আশে পাশে যাতে নকৰোঁ বিশেষ কৰি আমাৰ হিন্দু ভাইসকল আমাৰ গায়েৰ মুছলিম ভাইসকল যিসকল আছে সিহঁতে যাতে দুখ নাপায় সিহঁতে যাতে অন্তৰত কষ্ট নাপায় সেইখিনিৰ কাৰণে আমি তৎপৰত থাকিব লাগিব আৰু অনুৰোধ জনাইছোঁ আপোনালোকক আপোনালোকে যাতে এই বস্তুখিনি যাতে ফেচবুকত হোৱাটছআপৰ মাধ্যমত আদান প্ৰদান নকৰে এইখিনিৰ কাৰণেও আমাৰ গাইৰে মুছলিম ভাইসকলে অন্তৰত দুখ পাব চিটুৱেশ্যন বেয়া হ'ব আৰু ইছলাম হৈছে শান্তিৰ ধৰ্ম গতিকে আমি যদি অশান্তি বিয় পাওঁ অশান্তি যদি আমি প্ৰচাৰ কৰোঁ তেনেহ'লে ইছলামৰ যিটো মান মৰ্যদা সেইটো হানি হ'ব দ্বিতীয় কথা হ'ল অসমত কিছুমান জোনাবে এইখিনি কথাই কয় কিন্তু মোক এনেকুৱা বেকাই বেকাই কয় মানে এনেকুৱা লাগে যেন ইয়াৰ পূৰ্বে কোনো জোনাব অসমত অহা নাছিলে বা অসমৰ যিখিনি মুছলমান আছে এইখিনি মুছলমান কোনোবা জোনাবেহে বনাইছে এই অসমত যিখিনি মুছলমান না পূৰ্বৰ পৰাই আছে আউলিয়াই কেৰামৰ জৰিয়তে হৈছে গতিকে এতিয়া নতুনকৈ কোনো প্ৰচাৰ বা কোনো বক্তাৰ প্ৰয়োজন নাই কোনো ব্যক্তিয়ে যে কোনো বক্তাই যে ডিচিশ্যন দিব ডিক্লেয়াৰচন কৰিব এনেকৈ তেনেকৈ কৰিব লাগে সিহঁতক আমি আগতে কাষাৰ কৰি থৈছোঁ সিহঁতৰ বক্তব্যত আপোনালোকে প্ৰবাঞ্চিত নহ'ব আৰু আমি অনুৰোধ জনাইছোঁ যে মহান ডাবোলাল মানে হুকম কোৰবানী কৰিবই লাগিব হা ছিটুৱেশ্যন মোতাবি যে কৰিব লাগিব সেইখিনি দিমগ আমাৰ আছে ক'ত কি কৰিব লাগে ক'ত বক্ৰী কৰিব লাগে ক'ত উট কৰিব লাগে এইখিনি জ্ঞানটো মুছলমান সমাজৰ আছে মুছলমান সমাজত আই পি এছ মুছলমান সমাজত আই এছ মুছলমান সমাজত মহাদেশ মুক্তি বহুত আছে অক্সফৰ্ড বিদ্যালয় বিশ্ববিদ্যালয়ৰ পৰা পাছ কৰা ইয়াতে আছে পাঁচটা দহটা ডিগ্ৰী থকা ব্যক্তিও আছে গতিকে ইয়াতে নতুনকৈ কোনোবা জনাব আহি আকাশৰ পৰা টপকি আমাক বুজাৰ দৰকাৰ নাই আমাক জ্ঞান দিয়াৰ কোনো প্ৰয়োজন নাই সাধাৰণ ৰাইজক মই অনুৰোধ জনাইছোঁ আপোনালোকে যিকোনো বক্তাৰ বক্তব্য নুশুনিব আজিকালি ফেচবুকৰ জমা নহয় ফেচবুকত বহুতেই আহিব ফেচবুক দলিল নহয় যে ফেচবুকত যি আহিব তাকে আমি মানিব লাগিব আমাৰ চিয়া চিতা মজুত আছে পবিত্ৰাল কুৰণ মজুদ আছে পবিত্ৰাল কুৰণ উল কৰিমৰ ভিতৰত মহান্তাবলৈ আমি স্পষ্ট ইচ্ছাত ফৰ্মাইছি আউদুবিলা চৰাজিম ফচলীলৈ ৰবিক বানহাৰ হাদি শ্বৰীফৰ ভিতৰত মানে বিশ্বল ইচ্ছাম ইচ্ছাত ফৰ্মাইছি চহাইকুম ফাইন মতায়াকোম স্পষ্টভাৱে কোৰবানি কৰা হৈছে গতিকে মই আপোনালোকক অনুৰোধ জনাইছোঁ দেশৰ আইন কানুন যাতে কোনো পদ্ধেই উলংঘন নহয় আৰু দ্বিতীয় এটা অনুৰোধ হ'ল বাল্য বিবাহ যাতে আমাৰ দেশৰ পৰা কাষাৰ হয় যিখিনি কৰ্মই ইছলাম জাতিক হানি কৰিছে তলমুৱা কৰিছে সেইখিনি বস্তু আমাৰ জামাতৰ পৰা সমাজৰ পৰা আঁতৰ হ'ব লাগে আৰু শ্বহীদ চদ্য মোতাবিক কৌৰাণ হাদীচ হিচাপে আমি চলিব লাগে আমাৰ ভিতৰত পৰ্দা আহিব লাগে আমাৰ ভিতৰত ক'ৰাণু হাদীচৰ সম্পৰ্ক আৰু শক্তিশালী হ'ব লাগে যান আহক অহাকালি আমাৰ নাদেশা প্ৰাংগণত ঈদৰ নামাজ হ'ব মোকে ৰাইজে নিৰ্ধাৰিত কৰিছে আপোনালোকে সকলোৱে যদি পাৰে আৰু আপোনালোকে যদি ইচ্ছা কৰে আমাৰ মাদ্ৰাছাত আহি নামাজ পঢ়িব ইঞ্চা থাকিল সকলোৱে মোৰখনে দুৱা কৰিব এই আছিল মুফটি অলিউদ্দিন মেজভাই প্ৰিন্সিপাল অফ তামেজিয়া ইছলামী মাদ্ৰাছা তেওঁ ভাল এটা বাৰ্তা দিছে আমি যাতে সেই কথাখিনি শুনি সেইটো পালন কৰি আমি চলিব পাৰোঁ আল্লাৰ ওচৰত দোৱা থাকিল সকলোৱে দোৱা কৰিব আৰু ভিডিঅ'টো বেছি বেছিকৈ শ্বেয়াৰ কৰিব যাতে সকলো মুছলমান ভাই এই ভিডিঅ'টো চাই হাফিজ আছলাম